ৰাষ্ট্ৰীয় সাব জুনিয়ৰ দুলবলত অসমৰ ৰূপৰ পদক। ফাইনেলত অলপৰ বাবে আয়োজক ৰাজস্থানৰ বিৰুদ্ধে পৰাস্ত অসমৰ ল'ৰাৰ দল। কোৱাৰ্টাৰ ফাইনেলত গোল্ডেন গ'লৰ দ্বাৰা উত্তৰ প্ৰদেশৰ বিৰুদ্ধে পৰাস্ত ছোৱালী দল। ৰাজস্থানৰ জয়পুৰত ৰূপৰ পদকেৰে উজ্বলিল অসমৰ দুলবল দল। যোৱা 27-30 জানুৱাৰীলৈকে জয়পুৰত অনুষ্ঠিত 15 সংখ্যক ৰাষ্ট্ৰীয় সাব জুনিয়ৰ দুলবল চেম্পিয়নশ্বিপত অসমৰ ল'ৰাৰ দলে ৰূপৰ পদক অৰ্জন কৰিছে। ফাইনেলত অসমে আয়োজক ৰাজস্থানৰ বিৰুদ্ধে 3-5 ব্যৱধানত পৰাস্ত হয়। অসমে ফাইনেলত উপনীত হোৱাৰ পথত লীগ পৰ্যায়ত ক্ৰমে মধ্যপ্ৰদেশক 9-6, গুজৰাটক 6-3, চণ্ডীগড়ক 19-1, উৰিষ্যাক 8-3 পৰাভূত কৰি উত্তৰ প্ৰদেশৰ বিৰুদ্ধে 1-6 ব্যৱধানত পৰাস্ত হয়। কিন্তু কোৱাৰ্টাৰ ফাইনেলত ঝাৰখণ্ডক 7-5 আৰু ছেমি ফাইনেলত মহাৰাষ্ট্ৰক 5-3 ব্যৱধানত হৰুৱাই চূড়ান্ত যুঁজলৈ অগ্ৰসৰ হয়। ইফালে অসমৰ ছোৱালী দলটোৱে কোৱাৰ্টাৰ ফাইনেলৰ এখন কঠিন যুঁজত শক্তিশালী উত্তৰ প্ৰদেশৰ বিৰুদ্ধে বীৰ দৰ্পে খেলিও গোল্ডেন গ'লৰ সহায়ত 7-6 ব্যৱধানত হাৰ মানে। নিৰ্ধাৰিত সময়ত মেচখন 5-5 গ'লত সমতা স্থাপন হোৱাৰ পাছত অতিৰিক্ত সময়ত 6-6 গ'লত পুনৰ ড্ৰ হৈ ৰয়। কিন্তু অতিৰিক্ত সময়ত দিয়া গ'লৰ সহায়ত উত্তৰ প্ৰদেশে শেষ হাঁহি মাৰিলে। অসমে লীগ পৰ্যায়ত চণ্ডীগড়ক 3-2, আয়োজক ৰাজস্থানক 3-1 গ'লক পৰাস্ত কৰাৰ পাছত দিল্লীৰ বিৰুদ্ধে ৱাক অভাৰ লাভ কৰিছিল। ক্ৰীড়াপ্ৰেমীৰ আশা, ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলি উঠক অসমৰ দুলবল খেলুৱৈ, ৰাষ্ট্ৰীয় স্তৰত চেম্পিয়নৰ খিতাপ জয় কৰক অসমৰ ল'ৰা আৰু ছোৱালীৰ দুলবলাৰে। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।